শনিৰ দশা চলিছে মহানগৰ আৰক্ষীৰ। ক'ৰবাত যদি ধন দাবী কৰি হাতে লোটে গ্ৰেপ্তাৰ হৈছে আৰক্ষী বিষয়া, তেনেহ'লে আন ক'ৰবাত আকৌ আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ দুষ্কৃতিকাৰীয়ে গুলিয়াই থৈ গৈছে ব্যৱসায়ীক। এমাহৰ পূৰ্বে ডকাইতিত লিপ্ত হোৱাৰ অভিযোগত হাতীগাঁও আৰক্ষী থানাৰ তিনিজনকৈ বিষয়া কৰ্মচাৰী হৈছিল গ্ৰেপ্তাৰ। সৌসিদিনা মহানগৰ আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ দুষ্কৃতিকাৰীয়ে ভৰলুত গুলিয়াই থৈ গৈছিল ব্যৱসায়ীক। আৰু এইবাৰ পুনৰ মহানগৰ আৰক্ষীৰ অনিয়ম। ধন দাবীত নামি পৰিছে এতিয়া বাহুবলী আৰক্ষী, যেন বেজৰ নাকতেই খৰ। ষ্টেট বেংকৰ এজন কৰ্মচাৰীৰ পৰা 50,000 টকাৰ ধন দাবী কৰি হাতে লোটে গ্ৰেপ্তাৰ হ'ল দিছপুৰ থানাৰ উপ পৰিদৰ্শক গহীন পেগু। বৃহস্পতিবাৰে নিশা দুৰ্নীতি নিবাৰক শাখা আৰু মহানগৰ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হয় গহীন পেগু নামৰ এই দুৰ্নীতিগ্ৰস্ত আৰক্ষী উপ পৰিদৰ্শকগৰাকী। বুধবাৰে এছ বি আইৰ পাঞ্জাবাৰী শাখাৰ এজন শাখা প্ৰবন্ধকৰ পৰা 50,000 টকাৰ ধন দাবী কৰি গাড়ীৰ কাগজ পত্ৰ ৰাখি থৈছিল গহীন পেগু নামৰ দিছপুৰ আৰক্ষীৰ এইজন উপ পৰিদৰ্শকে। আৰু বেংকৰ শাখা প্ৰবন্ধকগৰাকীৰ পৰা বেআইনীভাৱে 50,000 টকা দাবী কৰাৰ পিছত ভুক্তভোগী বেংক বিষয়াজন কাষ চাপিছিল দুৰ্নীতি নিবাৰক শাখাৰ। আৰু বেংক বিষয়াগৰাকীৰ অভিযোগৰ ভিত্তিতে দুৰ্নীতি নিবাৰক শাখাৰ সহযোগত বৃহস্পতিবাৰে মাজনিশা মহানগৰ আৰক্ষীয়ে চলাইছিল অভিযান। আৰু বেংকৰ শাখা প্ৰবন্ধকগৰাকীৰ পৰা 2,000 টকা আদায় কৰোঁতেই মহানগৰ আৰক্ষী আৰু দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে ধৰা পেলাই গহীন পেগুক। ইয়াৰ পিছতে আৰক্ষীয়ে